So hello students, so আজি আমি start কৰিম CW 2026 ৰ crash course ৰ lecture number 2 chemistry কাৰণে maths ৰ খিনিটো চলি আছে already. So আমি first day solution ৰ chapter ৰ পৰা start কৰিম colligative properties, ঠিক আছে? So colligative properties ৰ পৰা তোমালোকে maximum questions দেখা পাবা আহিলে আৰু CW টো প্ৰত্যেকবাৰ এটা এটা questions আহাৰ থাকে আহি থাকে solutions ৰ পৰা vent of factor হেগিটা colligative properties গিটা বেছি important. So মই আগতে colligative properties টো start কৰিম তাৰ পিছত বাকিখিনি মই start কৰি দিম, ঠিক আছে? সো কাৰণ ইম্পৰ্টেন্ট বস্তুখিনি আগতে পঢ়াই দিব লাগে তেতিয়া তোমালোকৰ মাথাত সোমাব, ঠিক আছে বেটা? সো আৰু যদি তোমালোকে যদি মল কনসেপ্ট খিনি ইয়াৰ পৰা এক্সপেক্ট কৰিছা নকৰিবা মল কনসেপ্টৰ কাৰণে এক্সট্ৰা ভিডিও আহিব মানে যেনেকৈ weight percentage molality সো হেবোৰ কোৱেশ্চনছ সলিউশনছত নাহে, ঠিক আছে? সো এইটো চেপ্টাৰ ইখিনি লেকচাৰ হোৱাৰ পিছত JEE NEET আৰু CEE কাৰণে এক্সট্ৰা ভিডিও চাব নালাগে সলিউশনটোৰ ওপৰত, ঠিক আছে বেটা? তো নিজে 10টা 12টা কোৱেশ্চন প্ৰ্যাকটিস কৰিব লাগিব। So beta yate aha board aha. So colligative properties ami kaak ko. The property which depends on number of solute. Number of solute mane jete ami A plus B koru tare ami A to ki boli dhoro solvent, B ki solute. So tare solute er upor the property which depends on the number of solute. Kiman ta solute ase. Thik ase? Solid particle irrespective of its nature. Irrespective of its nature mane depend kore acid irrespective of nature মানে acid basic আৰু neutral, okay? So হেগিটা মিটা কৰে so ইমান theoretical না so vent of factor আমি কেনেকৈ উলাইছো লগতে vent of factor টো বহুত ইম্পৰ্টেন্ট ইয়াক আমি id ডিনোট কৰো maximum কোৱেশ্চনত তোমালোকে পাবা i উলাব দিবা নহলে i উলাব দিবা i উলোৱা নহলে x উলোৱা vent of factor টো উলোৱা নহলে x মানে কি আছে degree of dissociation to ulwa, ঠিক আছে? So etu vent of factor formula দিয়ে তোমালোকে উলাব পাৰিবা maximum, ঠিক আছে এটা? So এইটোৰ formula আছে normal molar mass divided by abnormal molar mass, okay beta? So এইটো আকৌ আমি লিখিব পাৰো total moles of particle after dissociation or association. So association or dissociation to মই পঢ়াই আছো ভালকে, ঠিক আছে? সব ভালকে ক্লিয়াৰ হৈ যাব। So initial divided by initial number of cell moles of cell, okay? So কেতিয়াবা normal mass দিয়া থাকে abnormal molar mass দিয়া থাকে so তেনেকে তোমালোকে উলাই লব পাৰা abnormal molar mass মানে normal molar mass মানে ধৰা 10 পিস molar mass so abnormal টো কোনটো হ'ব জন্তু তোমালোকে এটা ইমাজিন কৰিব নোৱাৰিবা normal molar mass টো 10 20 30 এনেকুৱা আহিল so abnormal molar mass মানে 1000 2000 so ৰিলেট কৰিব নোৱাৰিবা ন so হেইবোৰ abnormal molar mass হ'ব, ঠিক আছে বেটা? So case 1 জোড লিখিলো আমি ডিসোসিয়েশনৰ কাৰণে ডিসোসিয়েশনৰ ফৰ্মুলা আছে ডিসোসিয়েশন যদি দিয়া থাকে আমাৰ i থাকো i 1 plus n minus 1 into x আৰু যেতিয়া এসোসিয়েশন দিয়া থাকিব এক্সপেলিং ভুল হ'ব পাৰে হা চাই লবা নিজে এসোসিয়েশন দিয়া থাকে i is equal to 1 plus n by 2 something কিবা আছে 1 plus 1 by n minus 1 into x so ইয়াতে জন্তু এনেকে দিলে ভুল হ'ব degree of dissociation degree of association, ঠিক আছে? ক্লিয়াৰ হৈছে এতিয়া degree of dissociation দিয়া থাকিব নহলে degree of association দিয়া থাকিব so তাৰ পৰা তোমালোকে i উলাব পাৰিবা either i উলাব দিব i দিয়া থাকিব x উলাব দিব i দিয়া থাকিব x উলাব দিব i দিয়া না থাকে x দিয়া থাকিব উলাব দিব পাৰে, ঠিক আছে বেটা?
সো ইয়াতে I কি হয় ভেন্ট অফ ফেক্টৰ এটোৰ কাৰণে বেলেগ আহিব I সবৰ কাৰণে ভেন্ট অফ ফেক্টৰ ওকে মই লিখি থাকা না ভেন্ট অফ ফেক্টৰ n is equal n x is equal to degree of DOD প্ৰথম কেছটোৰ কাৰণে মানে ডিগ্ৰী DOD টো আমি শর্ট ফর্মত ডিগ্ৰী অফ ডিসোসিয়েশন টো DOD লিখো ঠিক আছে আৰু এটো DOA তো এনেকৈ কোৱেশ্চনছত দিয়া থাকিব তো ইয়াৰ কাৰণে ডিগ্ৰী অফ এসোসিয়েশনৰ কাৰণে x ৰ x টো আমি কেনেকৈ ডিটাৰমাইন কৰিম ইয়াতে x মানে ডিগ্ৰী অফ এসোসিয়েশন ঠিক আছে বাকিখিনি সব একে আৰু n মানে দুইটাতে n মানে নাম্বার অফ আয়নস ওকে এটা ক্লিয়াৰ হৈছে সো এক্সাম্পল লম ইয়াতে n তোমালোকে কেনেকৈ ফাইন্ড আউট কৰিবা সো n ফাইন্ড আউট কৰিবৰ কাৰণে তোমালোকক দিয়া থাকিব ফাইন্ডিং n সো এনেকৈ ভেন্ট অফ ফেক্টৰ কিবা এটা ওলাব দিলে আৰু এইটো ফৰ্মুলা হৈছে n টো কেনেকৈ ওলাবা তোমালোকক কম্পাউন্ড দিয়া থাকিব তাৰমানে NaCl দিয়া আছে NaCl দিয়া আছে তা n মানে কি নাম্বার অফ আয়নস ঠিক আছে সো এইটো আমি কেনেকৈ ভাঙিব পাৰো Na প্লাস Cl মাইনাস লিখিব পাৰো ঠিক আছে সো ইয়াতে n আহিব 2 ইয়াতে 1 এটা আছে ন ইয়াতে 1 এটা আছে ন সো এইটা প্লাস কৰি দিলে আমি নাম্বার অফ আয়নস টো পাই যাও ঠিক আছে বেটা সো আৰু আকৌ যেতিয়া আমাক কোৱা থাকে যে এইটো ডিসোসিয়েশন আৰু এসোসিয়েশন নাইদাৰ ডিসোসিয়েশন নর এসোসিয়েশন বুলি মেনশন থাকে তেতিয়া আমি I is equal to ডাইরেক্ট 1 বুলি ধৰিলো ফৰ ইয়াতে লিখি দিছো মই for neither association or nor dissociation I is equal to 1 okay so clear hoise so ekhine note down kora so এটা এটা কোশ্চেন ট্রাই করা আমাক ফার্স্ট কোশ্চেন হইছে ক্যালকুলেট ডিগ্রি অফ ডিসোসিয়েশন ফর AlCl3 ঠিক আছে so if I is equal to 3.2 so the degree of dissociation থাকিলে আমি I এর ফর্মুলা কি ইউজ করব একদম সিম্পল arithmetic progression or numerical type 1 plus n minus 1 into x okay a plus n minus 1 into d so 1 plus n minus 1 into x so AlCl3 to আমি কেনেকৈ ভাঙিম so number of ions n to ইয়াৰ পৰা ওলাব লাগিব ন so degree of কেলে আমাক degree of dissociation ওলাব দিছে I এর ভ্যালু দিয়া আছে 3.2 okay so এনেকৈ ডাইরেক্ট দিয়া নাথাকে I is equal to 3.2 এনেকৈ দিব ভেন্ট অফ ফেক্টৰ is 3.2 okay question সত কেনেকৈ দিব so AlCl3 to আমি ভাঙিলে Al3 plus 3Cl minus আহিব okay so ইয়াতে ion number of ions কিমান আছে 1 আৰু 3 1 plus 3 মানে কিমান আহিল 4 clear I is equal to n is equal to কি পালো 4 so 1 plus so I এর ভ্যালু কি 3.2 1 plus 4 minus 1 thrice x আহিব so a1 to এফালে লৈ আহিলে কি হ'ব 2.2 thrice x is equal to 2.2 so x or value কি আহিব 2.2 divided by 3 into 100 নালগে 100 আৰু সোৱা তোমালোকক যেতিয়া x or degree of dissociation কেতিয়াবা পার্সেন্টেজ তো দিয়া থাকে কেতিয়াবা নরমাল এনেকৈ দিয়া থাকিব ঠিক আছে so 2.2 divided 3 2.2 divided 0.7 something আহিব হয়নে 10 0.7 something আহিব 7 3 গুণ 21 ঠিক আছে 0.7 আৰু যেতিয়া পার্সেন্টেজত দিয়া থাকে 70% তত আহিব ওকে 0.7 something আহিব সেইখিনি নিজে ক্যালকুলেটৰত মাৰি লোৱা বা নিজে ডিভাইড কৰি থাকা so এইটো কোশ্চেন কেনেকৈ ট্রাই কৰিব find I for K2SO4 if degree of dissociation is 100% আমাক কি ক'লে এতিয়া degree of dissociation 100% মানে x is equal to 1 বুলি ডাইরেক্ট কৈ দিলে ঠিক আছে so I is equal to
1 plus n minus 1 into x. So degree of dissociation 100% বুলি ক'লে মানে x or value 1. So ইয়াতে আহিব 1 plus n minus 1. So 1 cancel. I is equal to কি পালো n. So এইটো মনত ৰাখিবা যেতিয়া degree of dissociation তোমাক 100% বুলি দিয়া থাকে, degree of dissociation 100 মানে পুৰা কমপ্লিট আৰু তেতিয়া তোমাৰ I is equal to সদায় n হয়। ক্যালকুলেট কৰি থাকিব লাগে নাম্বাৰ অফ আয়ন যিমান পাবা I ৰ ভ্যালু কিমান পাবা। So ইয়াৰ নাম্বাৰ অফ আয়নস কিমান আহিব 2k plus SO4 minus 2 plus 1 3. So ইয়াৰ I ৰ ভ্যালু আহিলে I is equal to 3. Okay, clear আছে? Note down কৰা। So বেটা এইটো কোৱেশ্চন এইখিনি চোৱা, কোৱেশ্চন নহয় চোৱা RLVP ফৰ্মুলা, এইটা ফৰ্মুলা বহুত ইম্পৰ্টেন্ট, ম্যাক্সিমাম কোৱেশ্চনস আহিলে তোমাৰ কোলিগেটিভ প্ৰপাৰ্টিজৰ পৰা এইটা আহিব। মই এইটা আগতে কিয় কভাৰ কৰিছো তোমালোকে আহি পেলাই সলিউশনত প্ৰথম খিনিতে বুজি থাকা কোলিগেটিভ প্ৰপাৰ্টি টাচে নকৰা, সেইকাৰণে মই আগতে এইখিনি কোলিগেটিভ প্ৰপাৰ্টি ইউজ কৰিছো। স্টার্ট কৰিছো। সো RLVP মানে ৰিলেটিভ লৱাৰিং ইন ভেপাৰ প্ৰেছাৰ। সো তোমালোকে একো মনত ৰাখিব নালাগে, জাস্ট ফৰ্মুলা কিটা মনত ৰাখিলে হৈ গ'ল, একো থিওৰি মনত ৰাখিব নালাগে ইয়াতে। RLVP মানে ৰিলেটিভ লৱাৰিং ইন ভেপাৰ প্ৰেছাৰ, ঠিক আছে। সো EBP মানে এলিভেশন ইন বইলিং পইণ্ট, ঠিক আছে। সো ইয়াতে M মানে হল তোমাৰ মোলালিটি, এই গোটেই গিটাতে M যতে দেখা পাইছে গোটেই গিটাতে মোলালিটি। সো মোলালিটিৰ ফৰ্মুলা কি আছিল মই পাহৰিছো, তোমালোকে জানা বুলি ভাবি লৈছো। সো ডেল্টা টিবি, সো টিবি ডেল্টা টিবি আমি লিখিব পাৰো টিবি মাইনাস টি নট পি। ওকে, সো এইটো হল ইবিপি অফ বইলিং পয়েন্ট অফ সলিউশন, আৰু এইটো টি নট বি মানে হল বইলিং পয়েন্ট অফ সলভেন্ট। Okay, so DFP freezing point, depression in EBP মানে elevation in boiling point, DFP মানে depression in freezing point, ঠিক আছে। সো তোমালোকে টার্ম কিটা লিখি লিখি লবা, ঠিক আছে। DFP মানে depression in freezing point, যেনেকৈ তোমালোকে ডিপ্ৰেছন আছে। ডেল্টা TF মানে আমি কি ভাঙিব পাৰো TF minus T not F নে উল্টাকে। Okay, so এইটো কি হ'ব freezing point of উপৰটো নিচিনা আৰু freezing point of solution। so T not F মানে freezing point of solvent। okay বেটা, so clear হৈছে এইখিনি clear হৈছে। delta TF ক তুমি এনেকে ভাঙিব লাগিব, delta TP ক এনেকে ভাঙিব লাগিব। okay, clear। so pi is equal to pi মানে osmotic pressure is equal to ICRT। osmotic pressure আমি কিয় ইউজ কৰো to prevent the osmosis, ঠিক আছে। so ইয়াতে C হল concentration, R হল gas constant, T হল gas constant, T হল temperature in Kelvin। okay, so এতিয়া চোৱা দুটামান এই osmotic pressure দুটামান কৈ হেৰি আছে পয়েন্ট আছে, এইটা লিখি দিবা, ডাইৰেক্ট আহিলে ডাইৰেক্ট কৰি দিব পৰা আহাৰ চান্স আছে বাৰু, নাথাকা নহয়। pi 1 is equal to pi 2 থাকিলে তোমালোকে হাইপোটনিক বুলি জানা, হাইপোটনিক। okay, so যেতিয়া pi 1 greater than pi 2 হইব, so ই হ'ব pi 1 hypertonic হ'ব, hypertonic and pi 2 হ'ব hypotonic। okay, so যেতিয়া pi 1 pi 2 ডাঙৰ হ'ব, so এতিয়া pi 2 কি হ'ব hypertonic and pi 1 কি হ'ব hypotonic। যোনটো ডাঙৰ থাকে কি সদায় hypertonic হ'ব, বাকি ৰেষ্টটো hypotonic। এটা কথা মনত ৰাখিবা, যোনটো ডাঙৰ থাকে হি hypertonic হ'ব, যোনটো সৰু হৈ যায় হি hypotonic হ'ব, ঠিক আছে। বাস এইখিনিয়ে থিওৰি। সো নোট ডাউন কৰা এইখিনি। সো এটা কোৱেশ্চন ট্ৰাই কৰা। সো যদি পাৰিছা এই দুটা কোৱেশ্চন
আৰু এই তিনটা বাৰ মই এই দুটা বাৰ মই বুজোৱা নাই, এই দুটা মই বুজাম। এই দুটা কোৱেশ্চন এটলিষ্ট ট্ৰাই কৰা, যদি পাৰিছা ভেৰি গুড, ঠিক আছে। পজ কৰিলা, ট্ৰাই কৰিলা, পাৰিছা যদি কমেন্টত থাম্বছ আপ দিয়া, ঠিক আছে। যদি পাৰা নাই মই কৈ দিওঁ, যোনকেইটা পাৰিছা চ' মই কৈ দিওঁ এইটো 2025 JEE মেইনছত আহিছে, এইটো 2021 CEE আহিছে। অ'কে, চ' ইয়াতে 30% আয়নাইজ বুলি কৈছে। চ' এক্সৰ ভেলু কিমান? 0.3। 30% ন, এক্সলৈ কনভাৰ্ট কৰিম আমি ইয়াক 0.3। আৰু আমাক কি দিছে? A2B বুলি কৈছে। চ' ইয়াক আমি যেতিয়া ভাঙিম, কেনেকে ভাঙিব? টুৱাইচ A প্লাছ B মাইনাছ আহিব, হয় নাই? চ' এনৰ ভেলু কি আহিলে তাৰ পৰা? 3। 2 plus 1 3। অ'কে, চ' I এৰ ভেলু কি আহিলে? 1 plus n minus 1 into x. So 1 plus n minus 1 3 minus 2 into 0.3 0.6 মানে answer আহিব 1.6. This is the final answer. So solution এটো কেনেকে কৰিবা? I is equal to 1 plus n minus 1 into x. কাৰণ চোৱা ডিগ্ৰী অফ ডিছ'চিয়েশ্যনে তোমালোকে যিমান কুৱেশ্যনটো দেখাবা ডিগ্ৰী অফ এছ'চিয়েশ্যনটো বহুত কম দেখাব, তথাপি মনত ৰাখি যাব ফৰ্মুলাটো, কিন্তু মেক্সিমাম ডিগ্ৰী অফ ডিছ'চিয়েশ্যনৰ ওপৰতে আহিব। এটাহে ফৰ্মুলা, সেইটো মনত ৰাখি যাব আৰু। চ' 1 plus n minus 1 into x. চ' আমাক কৈছে I এৰ ভেলু 4.2 দিয়া আছে। 1 plus n এৰ ভেলু কেনেকে? Al2, এইটো কেনে ভাঙিলে কি আহিব? Twice Al plus 3SO4 minus এনেকে আহিব নেকি? চ' n এৰ ভেলু কি আহিলে ইয়াৰ পৰা? 5। চ' এইখিনি যদি ভাঙিব নাজানা মই একো কৰিব নোৱাৰো এইটো, ঠিক আছে। চ' 5 minus 1 4 into x. আমাক ডিগ্ৰী অফ ডিছ'চিয়েশ্যন সুধিছে। ডিগ্ৰী অফ ডিছ'চিয়েশ্যনে সুধিছে। চ' x is equal to 4.2 minus 1 3.2 divided by 4 আহিব। ডিগ্ৰী অফ ডিছ'চিয়েশ্যন কিমান আহিব? 0.8 আৰু or 80%। অ'কে, চ' এইকেইটাত অপশ্যন আছিলে, মই অপশ্যন কেইটা গুচাই দিছো বাৰু। চ' এইখিনিত অকমান ধ্যানটো দিবা, ঠিক আছে। চ' কম্পেয়াৰ ফ্ৰিজিং পইণ্ট কৰিব দিছে, ফ্ৰিজিং পইণ্ট কম্পেয়াৰ কৰিব দিছে। চ' এটা কথা মনত ৰাখা, গ্লুক'জ আৰু ইউৰিয়াৰ কাৰণে এই দুটা কণ্ডিশ্যন হয়, ঠিক আছে, স্পেচিফিক কণ্ডিশ্যন। গ্লুক'জ আৰু ইউৰিয়াৰ কাৰণে I সদায় 1 হয়, ইউনিভাৰ্চেল, আৰু এইটো গ্লুক'জ আৰু ইউৰিয়াৰ কাৰণে ফেণ্ট' ফেক্টৰ সদায় 1, ঠিক আছে। চ' ফ্ৰিজিং পইণ্ট কম্পেয়াৰ কৰিব দিছে। চ' ফ্ৰিজিং পইণ্ট কম্পেয়াৰ কৰিব দিলে, চ' আমি ইয়াৰে ফাৰ্ষ্টে আয়ন কেইটা ওলাই লম। চ' ইয়াৰটো I is equal to 1 আহিব। অ'কে, ডেল্টা TF is equal to আমাৰ কি আছিলে? IKFM। ডেল্টা TF ৰ ফৰ্মুলা কি আছিলে? IKFM। চ' ডাইৰেক্টলি প্ৰপৰ্চনেল টু I, ঠিক আছে। চ' আমি ইয়াৰ গোটেই কেইটাৰ যেতিয়া I ওলোৱা, ত' তোমালোকে ফেণ্ট' ফেক্টৰটো ডাইৰেক্ট পাই যাবা, ঠিক আছে বেটা। ফ্ৰিজিং পইণ্টটো পাই যাবা। I is equal to 1। অ'কে, চ' ইয়াৰ পৰা I কিমান আহিব তোমাৰ? 2 plus 1 3। ইয়াৰ পৰা কিমান? 2। এতিয়া এটা কণ্ডিশ্যন, এইখিনিৰ কাৰণে এটা কণ্ডিশ্যন মনত ৰাখা, যেতিয়া I বাঢ়ি যাব তেতিয়া ডেল্টা TF অবভিয়াছলি বাঢ়িব, কিন্তু T ফাইনেল যোনটো আহিব সি ডিক্ৰিজ কৰিব, ডিপ্ৰেছনত ফ্ৰিজিং পইণ্ট। আৰু এটা কণ্ডিশ্যন কি আহিব ইয়াতে? যেতিয়া I কমি যাব, ডেল্টা TF ডাউন হ'ব, তেতিয়া TF ইনক্ৰিজ হ'ব। চ' এইটো কণ্ডিশ্যন মনত ৰাখিবা, ঠিক আছে বেটা। চ' এইটোৰ অৰ্ডাৰ এনেকে আহিব, ক্লিয়াৰ? চ' এতিয়া কম্পেয়াৰ বইলিং পইণ্ট, এইকেইটাৰ বইলিং পইণ্ট কম্পেয়াৰ কৰা, ঠিক আছে। ট্ৰাই কৰা এবাৰ। हमको भी देखने दो।
So it is molality ইয়াতে গোটেই গিটাৰে সেম দিয়া আছে 0.1 0.1 0.1 so এই গিটাৰ আমি আইডিয়া কৰিম ইয়াতে কি হ'ব 2 I is equal to এটোত কি হ'ব 3 I is equal to কি হ'ব 4 এটোত I is equal to 5 okay K plus Cl minus Ba plus 2Cl minus FeCl3 to আমি কেনেকৈ ভাঙিম Fe3 plus 3Cl minus okay Fe2 to twice Fe plus 2 3 plus 3SO4 2 minus okay এইখিনি কৈছো হেনেকে ভাঙি পেলে চাব পৰা সো এইগিটা ভাঙাটো জানিবা নহলে ভেন্ট অফ ফেক্টৰৰ কোৱেশ্চনে কৰিব নোৱাৰিবা ঠিক আছে কেনেকে আয়ন আৰু এনায়নিক পাৰ্ট আৰু কেটায়নিক পাৰ্টটো কেনেকে ভাঙে হেখিনি অল এটলিষ্ট বুজি লবা ঠিক আছে বেটা সো এতিয়া সো ইয়াতে জিনিকে কন্ডিশন দুটা লিখিলো ইয়াতো লিখিলো যেতিয়া I ইনক্ৰিজ কৰিব ভেন্ট অফ ফেক্টৰ যেতিয়া ইনক্ৰিজ কৰিব তেতিয়া ডেল্টা TB So, ইয়াৰে formula কি আছিল? Boiling point, elevation in boiling point. EBP formula কি আছিল? Delta TB is equal to same আৰু IKBM. F ৰ জাগাত M. ঠিক আছে? So, molality টো সবতে same আছে. So, এইটো তো affect নকৰিব, এইটো তো constant হয়. So, directly I লগত impact কৰিব। আৰু যেতিয়া delta TB বাঢ়িব তেতিয়া TB বাঢ়িব ঠিক আছে সো I ডিক্ৰিজ কৰিলে ডেল্টা TB ডিক্ৰিজ কৰিব আৰু TB ডিক্ৰিজ কৰিব ঠিক আছে সো এইটা কন্ডিশন মনত ৰাখিবা একদম এটা কন্ডিশন মনত ৰাখিলে হল মই দুটাই দি দিছো বাৰু সো জৰা হল এইটো I বাঢ়ি আছে যাৰ I বেছি তাৰ বয়লিং পইণ্ট বেছি হ'ব এটা চোৱা D যেতিয়া অৰ্ডাৰত লিখিব যে D C B এটা অর্ডারে আইব না ঠিক আছে এটা যার আয়ন বেশি তার টিবি বেশি মানে বয়লিং পয়েন্ট বেশি হবে বয়লিং পয়েন্ট অফ এ সলভেন্ট সলিড একই কথা ওকে সো ভেন্ট অফ ফেক্টৰ কলিগেটিভ প্ৰপাৰ্টিজৰ পৰা কোৱেশ্চন আহিলে পাৰিবা কৰিব এতিয়া ঠিক আছে এতিয়া মই বেসিক্সৰ যাম সো এটা আমি স্টার্টিং খিনি টাইম Just basic বস্তু ঠিক আছে so vapor pressure क्या हुआ है इसका so vapor pressure Vp মানে ইয়াক আমি কি বুলি কও vapor pressure ক আমি Vp বুলি ডিনোট কৰো ফৰ শর্টকাট মেথডৰ কাৰণে so vapor pressure কি হয় so এটো তোমালকে এটা ডেফিনিশন তোমালকে জানি থাকা rate of evaporation তোমার ডেফিনিশন লিখা না থাকো rate of evaporation is equal to rate of condensation যিমান evaporate হ'ব সিমান condensed হ'ব লাগিব ঠিক আছে তো এটো কন্ডিশন অফ vapor pressure so factors affecting vapor pressure so ইয়াতে factors affecting in vapor pressure কেটামান কন্ডিশন আছে so হেগিটা মনত ৰাখিবা যেতিয়া boiling point affecting pressure boiling point IMF মানে intermolecular forces ৰ ওপৰত questions আহে okay so হেবোৰ কৰিব পাৰিবা so temperature directly proportional to vapor pressure so temperature increase হলে vapor pressure increase হ'ব ঠিক আছে যেতিয়া temperature বাঢ়ি যাব vapor pressure increase হ'ব ঠিক আছে so বস্তুবিলাক ডাইৰেক্ট মনত ৰাখা so vapor pressure is direct inversely proportional to 1 by IMF IMF বলে তো intermolecular forces okay so আৰু এটা মনত ৰাখা vapor pressure is also inversely proportional to boiling point যাৰ কম তাৰ vapor pressure সবতকে বেছি okay so question এটা কৰা যে ইয়াৰে compare boiling point and vapor pressure okay so HF HCl HBr HI okay fluorine family HCl HBr
So ইয়াৰে boiling point কি হ'ব? So এনে general trend to কি আছিলে যেতিয়া top to bottom periodic table top to bottom or পৰা আহিবা top to bottom or condition কি আছিলে যে boiling point increase হয় okay ঠিক আছে boiling point increase হয় যিমান molecular weight বাঢ়িব সিমান boiling point টো বাঢ়ি থাকিব ঠিক আছে so HF HCl HBr HI ঠিক আছে so ইয়াতে এটা specific condition আহি যায় so boiling point তোমাৰ লগে ডাইৰেক্ট এটো আহিব পাৰে এটো হ'ব পাৰে HF ডাইৰেক্ট HCl HBr HI okay কিন্তু ইয়াতে HF ত তোমাৰ হাইড্ৰোজেন বন্ডিং হয় ঠিক আছে হাইড্ৰোজেন বন্ডিং যাৰ হাইড্ৰোজেন বন্ডিং থাকে তাৰ ইন্টাৰমলিকুলাৰ ফোর্সেস সবতকে বেশি হয় ওকে সো ইয়াত ভাঙাটো বহুত দিগদাৰি হয় মানে বেশি গৰম কৰিব লাগে তাক সো HCl HF HCl HBr সো এইটো HF তো ইফালে নাহিব একদম লাষ্টত যাব HF ওকে ডিউ টু হাইড্ৰোজেন বন্ডিং ঠিক আছে সো ইয়াতে পেপাৰ প্ৰেসাৰ কি আহিব এতিয়া সো ইনভার্সলি proportional boiling point so sign to উল্টাই দে হৈ গল HBr HI HF okay এটা ক্লিয়ার হইছে the general trend periodic table or top to bottom boiling point increase করে ঠিক আছে so boiling point increase কৰিলে আৰু ইয়াতে এটা exception chemistry is about exception কি আছে যেতিয়া HF থাকে HF ত সদা হাইড্ৰোজেন বন্ডিং ফর্ম কৰে so HF ৰ সেই কাৰণে boiling point সবতকে বেশি আহে আৰু পেপাৰ প্ৰেসাৰটো ইনভার্সলি প্ৰপোৰ্শনাল যোনটো boiling point পাইছে তাৰে সাইনটো উল্টা কৰি দিলে তোমালোকে boiling pointটো পাই যাবা ঠিক আছে so ইয়াৰ পিছত আমি কৰিম Raoult's law so ইয়াতে আমি Raoult's law পঢ়িম ইয়াতে so যেতিয়া দুটা কন্ডিশনত পঢ়িম এটা হল for two volatile liquids আৰু এটা solute non volatile থাকে তাতে so ইয়াতে A হল solvent B হল solute okay so এইটোৰ কাৰণে তোমাক যেতিয়া two volatile liquids বুলি দিয়া থাকে তেতিয়া তোমালোকে ফৰ্মুলা কি ইউজ কৰিবা PS PT PA plus PB so PB আমি কেনেকৈ লিখিব পাৰো P not A XA plus P not B XB okay so এইখিনি মনত ৰাখিব লাগিব ঠিক আছে বেটা so PT or PS so দিনত আমি কি কৰিম PT PS ক আমি টোটাল প্ৰেসাৰ বুলি কওঁ আৰু কি আছে PA vapor pressure of A PB মানে vapor pressure of B P not A is vapor pressure of pure A P not B is equal to vapor pressure of pure B ঠিক আছে so এইখিনি মনত ৰাখিব লাগিব so মনত ৰাখিবা আৰু উপায় নাই আৰু মনত ৰাখিব লাগিব so যেতিয়া তোমার initial XA মানে mole fraction of A is 0 হবো তেতে XB1 হবো ইয়াতে আর আমি জানো 1 plus XA plus XB is 1 ঠিক আছে so XA 0 হলে XB1 এ আহিব so যেতিয়া ইয়াতে XA1 হবো XB 0 হৈ যাব ওকে ঠিক আছে so এতিয়া সো XA এর জায়গাত 0 পুট কৰি দে P not B XB is equal to PT okay
সো ই এনেকে যাব ইয়াতে পি এ এটা ফৰ্ম কৰিব পি এ পইণ্ট আৰু ইয়াতে যাব পি পি আহিব সো এইখিনি যোনখিনি আহিব সেইখিনি পি এ প্লাছ পি বি আহিব পি এ প্লাছ পি বি মানে পি টি ওকে বেটা ক্লিয়াৰ হৈছে এইখিনি এক্স এ 0 পি এ এক্স বিৰ জেগাত তো এক্স এ টু এক্স এ 1 হলে পি নট এ ঠিকে আছে পি নট এ মানে এক্স বি 0 তো বুজি পাইছা সো ইকুৱেশ্যনত তোমালোকে পুট কৰি চোৱা এক্স এ যেতিয়া 1 পুট কৰিবা এক্স বি 0 আহিব সো এইটো টাৰ্ম 0 হৈ যাব সো পি টি ইজ ইকুৱেল টু পি নট এ আহিব ঠিক আছে সো এইটোৰ ভ্যালু হল পি নট এ এইটো হল পি নট বি এইখিনি হ'ব পি এ এইখিনি হ'ব পি বি ওকে ক্লিয়াৰ হৈছে সো এইখিনি ওপৰত কি হৈ গ'ল এ ইজ মোৰ ভলেটাইল দেন বি এই কাৰণে এইটো আমি ওপৰত লিখছো ইনিশিয়াল সো নন যেতিয়া সলিউটটো তোমাৰ নন ভলেটাইল থাকে তেতিয়া পিটি ইজ ইকুৱেল টু পি এ প্লাছ পিবি ওকে সো নন ভলেটাইল সলিউট নন ভলেটাইল হলে পিবি আরে সোয়া আমি a প্লাস b ইজ ইকুয়াল টু a মানে সলভেন্ট ধরছিল b মানে সলিড ধরছিল সো ভেপার প্রেসার অফ b 0 হৈ যাব না সলিউটে নন ভলেটাইল বস্তুৰ বা তুমি কেতিয়াবা ভেপাৰ ওলোৱা দেখা পাইছা নেকি নাই পোৱা ন দেখা পাইছা যদি তুমি লেজেন্ডাৰী মানুহ সো pt is equal to pa means p not a x a okay pt is equal to p not a x a so ইয়াৰ পৰা তোমালোকে যিকোনো এটা বস্তু ওলাব পাৰিবা ঠিক আছে সো x এর জায়গাত আমি লিখিব পাৰো p not a 1 minus xp so xp এর ভ্যালু আইব ইয়াৰ পৰা কি আইব p not a minus pt by p not a okay so ইয়াতে এইটো ফৰ্মুলা মনত ৰাখিবা আৰু এইটো মনত ৰাখিবা হৈ যাব মোর দেন সাফিসিয়েন্ট সো এটা ইয়াতে সো টাইপস অফ সলিউশন পঢ়িম এতিয়া আমাৰ আইডিয়াল সলিউশন এন্ড নন আইডিয়াল সলিউশন ঠিক আছে সো আইডিয়াল সলিউশন আমি কেতিয়া কওঁ যেতিয়া সলিউশন এটাই রলস ল obeys রলস ল এনসিআরটি লাইন রলস ল ফলো কৰে মানে obeys রলস ল আর পজিটিভ ডেভিয়েশন আর নন আইডিয়ালৰ দুটা ভাগ আছে কি আছে পজিটিভ ডেভিয়েশন আৰু নেগেটিভ ডেভিয়েশন সো এইটোৰ does not obey Raoult's law okay so yato same a2 same so a2 one asle a2 2 so total pressure observed ami jikhini korim is equal to total pressure calculative ami same pam kyo pam moi etu koiso so pt observed is less than or greater than pt calculated okay so etut ki ahibo pt observed is less than pt calculated okay beta chemistry kiman likhi rahibo lage okay so etu kiyo hoy so তোমালকে যিখিনি বুজি পা হেখিনি তোমালকে নিজৰ ভাষাত লিখি লবা নিলিখাকে না থাকিবা লিখি লবা ঠিক আছে মই বুজাই দিম সো সোয়া যেতিয়া আমাৰ দুটা কন্টেইনাৰ থাকে ইয়াতে ধৰা হল a লিকুইড আছে ইয়াতে b লিকুইড আছে ইয়াক যেতিয়া মিক্স কৰি দিবা ইফালে কি আহিব a plus b এটা বেলেগ এটা কন্টেইনাৰ যেতিয়া মিক্স কৰি দিয়া কি আহিব a plus b আহিব হয় নাই a plus b ঠিক আছে সো ইয়াৰ ইহতৰ জিনটো IMF থাকিব intermolecular force থাকিব between AA and BB is always equal to the IMF of AB okay কি কৈছো মই বুজি পাইছা intermolecular forces যোনটো কন্টেইনাৰ 1 ত AA যোনটো বন্ড থাকিব আৰু কন্টেইনাৰ B সেকেন্ড নম্বৰ কন্টেইনাৰ BB যোনটো
BB এর মাজত যোনটো ইন্টাৰমলিকুলাৰ ফোর্স আৰু A এর মাজত যোনটো ইন্টাৰমলিকুলাৰ ফোর্স যেতিয়া মিক্স কৰি দিবা বেলেগ এটা কন্টেইনাৰ তেতিয়া AB এর যোনটো ইন্টাৰমলিকুলাৰ ফোর্স আহিব সেই গুটেকিটা সেমি আহিব ওকে বেটা সো বুজি পাইছে সো সেইকাৰণে PT অবজাৰ্ভ ইজ ইকুয়াল টু PT ক্যালকুলেটেড ওকে সো সেকেন্ড টুৰ কাৰণে যোনটো ইয়াৰে এই দুটা কন্টেইনাৰ এই দুটা AA আৰু B means AA আৰু BB IMF ৰ কাৰণে যোনটো A plus B পাবা A plus B মানে AB bonding IMF intermolecular force between A and B and AA and BB so ইহতৰ যোনটো intermolecular force থাকে এই দুটা মিলি পেলাই ইহতৰ strong থাকে যেতিয়া কন্টেইনাৰ ইটোৰ লগত যোৱাৰ লগে লগে ই কম হৈ যায় সেইকাৰণে PT ক্যালকুলেটেড কম পোৱা যায় সো ইটোটো হেনেকুৱা ইয়াতে যেতিয়া তোমালোকে মিক্স কৰিবা তেতিয়া A plus B কি বুলি কয় ইন্টাৰমলিকুলাৰ ফোর্সটো বাঢ়ি যাব আৰু এইটো কমি যাব ঠিক আছে সো বুজি পাইছা কি বুজিব বিচাৰিছো সো এইখিনি তোমালোকে নিজে লিখা সো এটা এইটা সোয়া সো সোয়া ডেল্টা S মিক্স মানে এন্ট্রপি আৰু স্পন্টেনিয়াস গুটেইটা কন্ডিশনতে পজিটিভ ডেভিয়েশন অফ আইডিয়াল সলিউশন গুটেইটাতে সেম থাকে ঠিক আছে সো E greater than 0 আৰু less than 0 গুটেইটাতে সেম কন্ডিশন সো এটা সোয়া ডেল্টা H মিক্স এইটা কন্ডিশন মনত ৰাখিবা বাকি এটাও মনত ৰাখিবা এইটা কিন্তু একবাৰ মনত ৰাখিলে হৈ যায় ঠিক আছে সো ডেল্টা H মিক্স is equal to 0 মানে ইয়াতে হিট রিলিজ নহয় হিট গেইন নহয় যেনেকে আছে হেনেকে থাকে সেইকাৰণে ডেল্টা H মিক্স 0 হেনেকে ডেল্টা V মিক্স মানে ভলিউম সেম থাকে ভলিউম 0 হৈ থাকে সো ডেল্টা H মিক্স ইয়াতে গ্রেটার দেন 0 ইয়াতে গ্রেটার দেন 0 ইয়াতে লেস দেন 0 ইয়াতে লেস দেন 0 সো এনেকে মনত ৰাখি লবা ঠিক আছে সো বেটা এইটা एग्जांपल সোয়া এইটা एग्जांपल মনত ৰাখিব লাগিব কিন্তু ট্ৰিক্সও আছে মই ট্ৰিক্স খিনি কৈ আছো পিছত সোয়া বিউটেন প্লাস পেন্টেন যেতিয়া তোমালকে সেম গ্রুপৰ বস্তু পাবা বা সেম যেতিয়া কোডে সেম লাগিছে ইথেন ব্রোমো ইথেন ক্লোরো ইথেন সো হেইবোৰ সদায় আইডিয়াল সলিউশন হ'ব ঠিক আছে সো এইখিনি মনত ৰাখা লিখি লোৱা নোটছত মই বুজাই আছো ট্ৰিক্স পংকজ ছাৰৰ পৰা শিকিছো বাৰু এইটো ঠিক আছে সো এটা ট্ৰিক্স কি CCl4 plus যেতিয়া CCl4 plus something থাকে যিকোনো এইয়াতে সোয়া CCl4 আৰু ইয়াতে কি আছে একো ফৰক নপৰে CCl4 plus যেতিয়া কোশ্চেনছত দেখাবা যে অপচনত দিয়া আছে কোনটো পজিটিভ ডেভিয়েশন যত CCl4 দেখাবা হেটো পজিটিভ ডেভিয়েশন হ'ব ঠিক আছে CCl4 plus something জিয়া হ'ব আৰু তাৰ পিছত যেতিয়া CHCl3 আহিব plus something থাকিব তেতিয়া ই আহিব নেগেটিভ ডেভিয়েশন ঠিক আছে so এইটো এটা clear so C6H6 plus something থাকিলে পজিটিভ ডেভিয়েশন আহিব so বেনজিনৰ লগত যেতিয়া কেতিয়াবা কিবা দেখা পোৱা so হি পজিটিভ ডেভিয়েশন আহিব ওকে কিন্তু যেতিয়া এনেকে দিছে বেনজিন প্লাস টলুইন সো হেতু তোমালোকৰ কি আহিব হেতু আইডিয়াল সলিউশন আহিব কাৰণ বেনজিন আৰু টলুইন একে সেম সাউন্ড সেম কৰি আছে ন ঠিক আছে সাউন্ড সেম আসলে কি কনসেপ্ট আছে মই নাজানো ইয়াতে সো এসিড প্লাস সামথিং থাকিলে সো হি নেগেটিভ ডেভিয়েশন আহিব ওকে সো এইটো সবতকে ইম্পর্টেন্ট কোনটো আছিল ৰে exception এইটো মনত ৰাখিবা alcohol plus water এইটো এটা exception আছে আৰু এটা এইটো ইম্পৰ্টেন্ট এই দুটা বস্তু মনত ৰাখি লবা ঠিক আছে সো এতিয়া আমি অলপ মান কোশ্চেন প্ৰেক্টিস কৰিম অলপ মানে কৰিম বেছি নকৰো সো এইটা কোশ্চেন ট্ৰাই কৰা সো আমাক খুলিছে 3 moles of A is mixed with 2 moles of B moles of B then find PT
ঠিক আছে জাস্ট ফৰ্মুলা লব লাগে NB কি দিয়া আছে আমাৰ ইয়াতে number of moles of A কিমান দিয়া আছে 3 number of moles of B কিমান দিয়া আছে 2 so এতিয়া আমাক PT লাগে PT লাগিলে আমাক কি লাগিব PA plus PB মানে দুটাই উলাব লাগিব PA plus PB উলালে আমি PT পাই যাম ঠিক আছে এটা so এটোৰ কাৰণে আমি কি উলাব লাগিব P not A XA plus P not B XB okay so ইয়াৰ পৰা আমি XA ফাইন্ড আউট কৰিব লাগিব আৰু XB ফাইন্ড আউট কৰিব লাগিব ঠিক আছে P not A আৰু P not B দিয়া আছে ঠিক আছে so XA কেনেকৈ ফাইন্ড আউট কৰিবা X এৰ ফৰ্মুলা কি আছিল অলপ আগতে লিখাইছিল NA upon লিখোৱা নাই বাৰু এটো মনত ৰাখিবা NA upon N plus total NA moles of A divided by total moles ঠিক আছে so NA মানে কি আছিল 3 5 3 plus 2 5 আহিব ঠিক আছে so XB কেনেকৈ ওলাব পাৰিম 1 minus 3 by 5 ঠিক আছে এনেকৈ তো আহিব ন so 2 by 5 আহিব ইয়াতে so বুজি পাইছা so আমি মোল ফ্ৰেকশনত কি জানো XA plus XB বা ডট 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 আপ টু ইনফিনিটি যিমান মোল ফ্ৰেকশন নাথাকে কি সদায় ইকুৱেল টু 1 আহিব ইয়াতে দুটা মোল ফ্ৰেকশন আছে কাৰণে কি 1 আহিছে সব মোল ফ্ৰেকশন সদায় 1 তকে এক্সটেন্ড হ'ব নোৱাৰে 1 তত থাকিব লাগিব so the XA XB পালা P not A P not B দিয়া আছে so উলোৱা ইয়াৰ পৰা so P A এৰ ভ্যালু কেনেকৈ আহিব ডাইৰেক্ট কৰি দিছো ইয়াতে P not A XA P not A মানে কিমান আছে 100 into XA এর ভ্যালু কিমান পালো 3 by 5 plus P not B কিমান পালো P not B 200 দিয়া আছে multiply by 2 by 5 okay so ইয়াতে आंसर আহি যাব 5 5 এ 100 কিমান যাব 20 20 into 3 60 plus 5 এ 200 40 40 into 2 80 आंसर কিমান আহিলে 160 160 mm of Hg okay this is the final answer okay so yate so which shows the negative deviation eta tricks hot jo tricks or notes kini likhila tricks hot jo negative deviation mane so CCl4 jot thake hi positive deviation dekhay so hetu ta to nohoy aru jetia alcohol thake moi exception eta dekhai disu alcohol option C option B plus H2O আছে so alcohol thakile ki ahe amar positive deviation hai so etu nohoy so option C is correct acetone plus CHCl3 so etu ase acetone or etu okay so beta আজি almost গুটেখিনি কভার কৰিছো almost মানে কি গুটেখিনি কভার কৰিছো so এতিয়া মই তোমালোকৰ কাম কি থাকিলে থিওৰি খিনি নিজৰ মতে পঢ়া ঠিক আছে কোৱেশ্চন প্ৰেক্টিস আৰু বেলেগকে কৰিব নালাগে আৰু গ্ৰাফ যোনকিটা ৰলছ লৰ ওপৰত গ্ৰাফ আছিল গ্ৰাফ PAPP মই যোনকিটা দেখালো তাৰে পজিটিভ ডেভিয়েশন কেতিয়া আৰু নেগেটিভ ডেভিয়েশন কেতিয়া সো হেখিনি চাব লাগে বাস এনসিআরটি যোৱা অলমান সোৱা হেখিনি বস্তু ইমান ইম্পৰ্টেন্ট নহয় কিন্তু board shot আহিব পাৰে যোনকিটা বৰ্ডৰ কাৰণে চাইছে সো board shot আহিব পাৰে সো হেখিনি চাব লাগিব আৰু থিওৰি খিনি তো মই এক্সপেক্ট কৰিছো যে তোমালোকে পাৰিবা হেখিনি চাব ঠিক আছে আৰু যোনখিনি নিউমেৰিকেল আছে নিউমেৰিকেল কিন্তু ইয়াৰ পৰা এলাৰ ডাউট নাই তোমালোকৰ ডাউটে নাই যদি তোমালোকৰ ডাউট আছে JEE মেইনছত যোৱা কোৱেশ্চন প্ৰেক্টিস কৰা তাৰ পিছত মোক আহি পেলে থ্যাংক ইউ কোৱা ঠিক আছে সো এইখিনি মুছিলো তোমালোকক কি দিব কাৰণে থ্যাংক ইউ দিব কাৰণে সো থ্যাংক ইউ ইয়ালৈ আহা কাৰণে বেটা So bye bye, good night, take care, sweet dreams and all the very best.